মোৰ নাম মিছ প্ৰিয়ংকা আৰন্ধৰা। মোৰ বয়স 8 বছৰ। মোৰ ঘৰ চৰাইদেউ জিলাৰ হাপেখাতি ৰহন নপাম গাঁও। মোৰ আজি বহুত ভাল লাগিছে, কাৰণ অনলাইন যোগেদি আজি কিষণ মোচন পিকচাৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ সুবিধা দিছে। তাৰ বাবে বহুত ধন্যবাদ জনাইছোঁ। মোৰ দৰে আপোনালোকেও আপোনালোকৰ লুকাই থকা প্ৰতিভা এই কিষণ মোচন পিকচাৰৰ জৰিয়তে প্ৰকাশ কৰিব বুলি আশা কৰিলোঁ। আৰু লগতে আপোনালোক সকলোৱে মোক আগুৱাই যাবলৈ আশীৰ্বাদ কৰিব। ধন্যবাদ।